Hey everyone, beginner সকলৰ বাবে মেকআপ কিটৰ মোৰ লাষ্ট ভিডিওটোৰ কন্টিনিউৱেশ্যনত আজি মই আপোনালোকলৈ আৰু এটা ভিডিও লৈ আনিছো আৰু আজিৰ ভিডিওটোত মই আপোনালোকৰ লগত শেয়াৰ কৰিম মেকআপ নতুনকৈ শিকা সকলৰ বাবে সুটেবল বাজেট ফ্ৰেন্ডলি আৰু ভাল কোৱালিটিৰ মেকআপ ব্ৰাছ সেট স্পঞ্জ আৰু মেকআপৰ বাবে প্ৰয়োজনীয় অন্যান্য টুলছ বিলাক প্ৰথমে দেখুৱাইছো এনেকুৱা কেইটামান টুলছ যিকেইটা আপোনাৰ মেকআপ কিটত থাকাটো প্ৰয়োজনীয় এইকেইটা বস্তুৱে আপোনাৰ মেকআপ কৰোঁতে বহুত সহায় কৰিব ইয়াৰে প্ৰথমডাল হৈছে এডাল আইলেছ কাৰ্লাৰ যোনডালে আপোনাৰ চকুৰ নোমখিনি কাৰ্ল কৰাত সহায় কৰে এইকেইডাল হৈছে কিউটিপ বা ইয়াৰবাড যিকেইডালৰ সহায়ত আপুনি আপোনাৰ কাজল স্মাজ কৰিব পাৰে বা আপোনাৰ আইলাইনাৰ লগাওঁতে বা কাজল লগাওঁতে কৰবাত মিষ্টেক হ'লে সাফা কৰিব পাৰে পাউডাৰ পাফ এখনৰ সহায়ত আপুনি পাউডাৰ এপ্লাই কৰিব পাৰে টুইজাৰ এডালৰ সহায়ত আপুনি ফলছ আইলেশেছ লগাব পাৰে আৰু আটাইতকৈ ইম্পৰ্টেন্ট স্পঞ্জ এডালৰ সহায়ত আপুনি ফাউণ্ডেশ্যন ব্লেণ্ড কৰিব পাৰে এই স্পঞ্জডাল মই লৈছোঁ ব্ৰনছন প্ৰফেশ্যনেলৰ পৰা এডাল ইউজ কৰি মোৰ খুব ভাল লাগে নাইকা আৰু পেকৰো খুব ভাল স্পঞ্জ পোৱা যায় স্পঞ্জডাল লওঁতে এটা কথা মন কৰিব যাতে ইয়াৰ এটা মূৰ জোঙা হয় আৰু আনটো মূৰ অলপ ৰাউণ্ড শেপৰ হয় লগতে স্পঞ্জডাল ব্যৱহাৰ কৰাৰ আগতে আপুনি এনেকৈ ধুই ল'ব লাগে মানে পানীত অলপ তিয়াই ৰাখিব লাগে যাতে স্পঞ্জডাল ফুলি যায় আৰু কোমল হৈ যায় পানীত তিয়াৰ পিছত স্পঞ্জডাল যেতিয়া কমপ্লিটলি ফুলি যায় তাৰ পৰা পানীখিনি একেবাৰে চেপি উলিয়াই ল'ব লাগে আৰু তাৰ পিছত এডাল ইউজ কৰিব পাৰি এতিয়া আপোনালোকক দেখুৱাম এটা ব্ৰাছ সেট যোনটো মই নিজে বিগিনাৰ হিচাপে পাৰচেজ কৰিছিলোঁ যেতিয়া মেকআপ ষ্টাৰ্ট কৰিছিলোঁ মোক মানে এটা কম দামতে ভাল কোৱালিটিৰ ব্ৰাছ সেট লাগিছিলে আৰু বহুত ইউটিউব ৰিভিউজ চোৱাৰ পিছত মই এই ব্ৰাছ সেটটো কিনিলোঁ এইটো পিউনা ষ্ট'ৰৰ ব্ৰাছ সেট কিনিছিলোঁ এমেজনৰ পৰা মই এইটো লৈছিলোঁ 3 বছৰৰ আগতে 450 ৰুপিজত কিন্তু দামটো চাই ইয়াৰ কোৱালিটিটো বহুত ভাল ইয়াত আছে মুঠতে 24ডাল ব্ৰাছ আৰু প্ৰত্যেকডাল ব্ৰাছে এনেকে প্লাষ্টিকৰ ৰেপাৰত ৰেপ কৰা হৈ থাকে ব্ৰাছবিলাকত ব্ৰেণ্ড নেমটোৰ লগতে কিহৰ কাৰণে ব্ৰাছবোৰ ইউজ হয় সেইটোও লিখা হৈ থাকে এডাল পাউডাৰ ব্ৰাছ আৰু সেইকাৰণে ইয়াৰ ষ্টিকডালত পাউডাৰ বুলি লিখা হৈ আছে গতিকে বিগিনাৰৰ বাবে জনাত সুবিধা হয় যে কোনডাল ব্ৰাছেৰে কি কৰে ব্ৰাছবিলাকৰ ব্ৰিচেলছবিলাক খুব ছফ্ট স্কিনত খুব ছফ্টলি এপ্লাই কৰিব পাৰি মেকআপ আৰু ইয়াৰ ব্ৰিচেলছবিলাক সিনথেটিক ব্ৰিচেলছ লগতে ইয়াৰ ষ্টিকডাল উডেন ষ্টিক লেমিনেশ্যন কৰা হৈ আছে আৰু সেইকাৰণে পানী চানী লগালেও খুব সোনকালে বেয়া নহয় এতিয়া আপুনি ইউজ কৰিব পৰাকৈ কেইডালমান ব্ৰাছ দেখুৱাওঁ এই সেটটোৰ পৰা এইডাল হৈছে এডাল স্পঞ্জ টিপ ব্ৰাছ যিডালৰ সহায়ত আপুনি কাজল স্মাজ কৰিব পাৰে মোৰ আগৰ ভিডিঅ'বোৰতো আপুনি দেখিছে চাগে যে স্মোকি আই মেকআপ কৰোঁতে এইডাল ব্ৰাছ মই সদায় ইউজ কৰোঁ এই খুব মিহি ব্ৰাছডালৰ সহায়ত আপুনি কাট ক্ৰিজ কৰিব পাৰে বা জেল আইলাইনাৰ লগাব পাৰে এইডাল আকৌ হৈছে আইব্ৰাও ব্ৰাছ কৰিবৰ কাৰণে আপুনি ইচ্ছা কৰিলে এইডালৰ সহায়তো ব্ৰাও ব্ৰাছ কৰিব পাৰে কিন্তু মই আইব্ৰাওখিনিৰ বাবে এই সেটটোৰ পৰাই এডাল স্পুলি ইউজ কৰোঁ আৰু সেইডাল হৈছে এইডালৰ সহায়ত আপুনি আইলেশেছখিনিও ব্ৰাছ কৰিব পাৰে মাস্কাৰা লগোৱাৰ আগতে এতিয়া মই আপোনাক 3ডাল খুব মিহি ব্ৰাছ দেখুৱাম এই সেটটোৰ পৰা এনেকুৱা ধৰণৰ মিহি ব্ৰাছবোৰ পাবলৈ খুবেই টান থেংকফুলি এই সেটটোত এনেকুৱা ধৰণৰ 3ডাল ব্ৰাছ আছে এইডালৰ সহায়ত আই মেকআপ কৰোঁতে আমি আউটাৰ কৰ্নাৰত আইশ্বেডো এপ্লাই কৰিব পাৰোঁ এইডাল আকৌ অকণমান চুটি এইডালেৰে চকুৰ ইনাৰ কৰ্নাৰত হাইলাইটাৰ এপ্লাই কৰিব পাৰি আৰু এডাল আছে সেইডাল অলপ এংগুলাৰ আৰু এই ব্ৰাছডাল কিন্তু খুব ইউজ হয় বিভিন্ন কামত ইউজ হয় এংগুলাৰ ব্ৰাছ এডালৰ সহায়ত আপুনি আইলাইনাৰো আঁকিব পাৰে বা ইনাৰ কৰ্নাৰত গ্লিটাৰ বা শিমাৰী আইশ্বেডো এপ্লাই কৰিব পাৰে এনেকুৱা ধৰণৰ ফ্লেট ব্ৰাছ এডালৰো খুব প্ৰয়োজন হয় আই মেকআপ কৰোঁতে এনেকুৱা ফ্লেট ব্ৰাছৰ সহায়ত আপুনি আইলিডত শিমাৰ আইশ্বেডো বা যিকোনো পাউডাৰ আইশ্বেডো এপ্লাই কৰিব পাৰে এই সেটটোত আকৌ কেইবাডালো ফ্লেট ব্ৰাছ আছে যদিও ইয়াৰ গোটেইকেইডাল ইউজ নহয় কিন্তু দুডাল ফ্লেট ব্ৰাছ মই সদায় ইউজ কৰোঁৱেই আগতে দেখুওৱা ফ্লেট ব্ৰাছডালৰ উপৰিও এডাল ইউজ কৰোঁ মই মোৰ আইব্ৰাও বোনত কালাৰ এপ্লাই কৰিবলৈ ইয়াৰ পিছত আহিলে এডাল ফাউণ্ডেশ্যন ব্ৰাছ এইডালৰ সহায়ত আপুনি ফাউণ্ডেশ্যন এপ্লাই কৰিব পাৰে আপোনাৰ কাৰণে এই ব্ৰাছডাল ইউজফুল হ'ব যদি আপুনি স্পঞ্জেদি ডাইৰেক্ট ফাউণ্ডেশ্যন এপ্লাই কৰিবলৈ অকণমান দিগদাৰ পায়
এডাল হৈছে ব্লাছ ব্ৰাছ আৰু এডালৰ সহায়ত ব্লাছাৰ এপ্লাই কৰিব পাৰি এডাল মিডিয়াম সাইজৰ ৰাউণ্ড ফ্লাফি ব্ৰাছ যাৰ সহায়ত ব্লাছাৰ খুব ইজিলি এপ্লাই হয় এডাল ফেন ব্ৰাছ ইয়াৰ সহায়ত হাইলাইটাৰ এপ্লাই কৰা হয় এই সেটটোত আৰু এডাল ফেন ব্ৰাছ আছে যোনডাল হাইলাইটাৰ এপ্লাই কৰিবলৈ অকমান ডাঙৰ হয় কিন্তু এডালৰ সহায়ত আপুনি পাউডাৰ এপ্লাই কৰিব পাৰে নেক্সট আহিলে এডাল এংগুলাৰ ফ্লাফি ব্ৰাছ আৰু এডালেৰে কন্ট্ৰোৰ এপ্লাই কৰা হয় ব্ৰাছডাল চিকবোনৰ তলৰ জেগাখিনিত পাৰফেক্টলি ফিট হৈ যায় যাৰ কাৰণে আপুনি শাৰ্প কন্ট্ৰোৰ লুক এটা পাব পাৰে আৰু শেষত এই বিগ ৰাউণ্ড ফ্লাফি ব্ৰাছডালৰ সহায়ত আপুনি কম্পেক্ট পাউডাৰ বা ব্ৰঞ্জাৰ এপ্লাই কৰিব পাৰে এতিয়া দেখুৱাইছো আৰু দুটা ব্ৰাছ সেট ইয়াৰে লেফ্টৰ ব্ৰাছ সেটটো জেনেৰিকৰ আৰু ৰাইটৰ সেটটো হৈছে প্ৰ' আৰ্টেৰ আৰু এই গোটেই কেইডালেই হৈছে আইশ্বেডো ব্ৰাছ জেনেৰিকৰ ব্ৰাছ কেইডাল হৈছে ৰাউণ্ড আৰু ফ্লাফি ব্ৰাছ এইকেইডালৰ সহায়ত ট্ৰানজিশ্যন শেড এপ্লাই কৰা হয় আইশ্বেডো এটা ব্লেন্ডিং আৰু বাফিং কৰা হয় পিউনা ষ্টৰৰ সেটটোত এনেকুৱা ধৰণৰ ৰাউণ্ড ব্ৰাছ নাছিলে গতিকে মই জেনেৰিকৰ পৰা এই ব্ৰাছ কেইডাল ল'ব লগা হ'ল এই চাৰিডালৰ ভিতৰত এডাল ব্ৰাছে মই খুব ফ্ৰিকুৱেন্টলি ইউজ কৰোঁ আপোনালোকে হয়তো বহুবাৰ দেখিছে মই এডালৰ সহায়ত ট্ৰানজিশ্যন শেড এপ্লাই কৰা এই ব্ৰাছবিলাকৰ লিংকবোৰ তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া হৈ আছে পেকৰো এনেকুৱা ধৰণৰ ৰাউণ্ড ব্ৰাছ আছে যোনটো আপুনি নাইকা বা এমাজনৰ পৰা পাব পাৰে এডাল হৈছে প্ৰ' আৰ্টেৰ A25 ব্ৰাছ এডাল খুব ফেমাছ চিগমাৰ E25 ব্ৰাছৰ ডিউপ ব্ৰাছডাল অলপ ফ্লেট আৰু টেপাৰ্ড ক্ৰিজ লাইনত আইশ্বেডো এপ্লাই কৰিবলৈ এডাল ব্ৰাছ ইউজ কৰা হয় আন এডাল খুব ইম্পৰ্টেণ্ট ব্ৰাছ আপোনালোকক ৰেকমেণ্ড কৰিম এডাল হৈছে প্ৰ' আৰ্টেৰ PE29 আৰু এডালৰ সহায়ত খুব ধুনীয়াকৈ লোৱাৰ লেছ লাইনত আৰু আউটাৰ কৰ্নাৰত লগতে ক্ৰিজ লাইনতো আইশ্বেডো এপ্লাই কৰিব পাৰি এতিয়া আজি দেখুৱা মেকআপ ব্ৰাছ আৰু টুলছবিলাকৰ সহায়ত এই মেকআপ লুকটো আপোনালোকক কৰি দেখুৱাম ব্ৰাছবিলাকৰ ইউজটো বুজি পাবলৈ আপোনালোকৰ সুবিধা হ'ব প্ৰথমে ইউজ কৰিছোঁ ময়শ্চাৰাইজাৰ এইটো নিউট্ৰজেনাৰ কম্বিনেশ্যন স্কিনৰ বাবে আজি ইউজ কৰা গোটেইখিনি প্ৰডাক্টৰে নাম আৰু ক'ত বিচাৰি পাব তাৰ লিংকবোৰ তলৰ ডেছক্ৰিপশ্যন বক্সত মই মেনশ্যন কৰি দিছোঁ ময়শ্চাৰাইজাৰৰ পিছত মই এপ্লাই কৰি ল'লোঁ এটা প্ৰাইমাৰ ময়শ্চাৰাইজাৰ আৰু প্ৰাইমাৰ দুইটাই আপুনি হাতেৰে এপ্লাই কৰিব পাৰে আইব্ৰাউডাল যদি আপুনি পেন্সিলেৰে আঁকে তেতিয়াও কোনো ব্ৰাছৰ প্ৰয়োজন নহয় কিন্তু আপুনি যদি আইব্ৰাউত পাউডাৰ প্ৰডাক্ট এটা লগাম বুলি ভাবিছে পাউডাৰ কিটটোতে এনেকুৱা ধৰণৰ ব্ৰাছ পোৱা যায় কিন্তু এনেকুৱা ব্ৰাছ যদি নাথাকে তেন্তে আপুনি পিউনা ষ্টৰৰ এংগুলাৰ ব্ৰাছডাল ইউজ কৰিব পাৰে আপুনি যদি ডাইৰেক্ট স্পঞ্জেদি ফাউণ্ডেশ্যন ব্লেণ্ড কৰিবলৈ অসুবিধা পায় তেতিয়া এনেকুৱা ধৰণৰ ফ্লেট ব্ৰাছ এডালেদি প্ৰথমতে ফাউণ্ডেশ্যনখিনি মুখত এপ্লাই কৰি ল'ব পাৰে তাৰপিছত খুব সহজতে স্পঞ্জ এডালৰ সহায়ত ফাউণ্ডেশ্যনখিনি ব্লেণ্ড হৈ যায় আৰু যদি আপুনি স্পঞ্জ একেবাৰে ব্যৱহাৰ কৰিব বিচৰাই নাই তেতিয়াও অকল ব্ৰাছডালৰ সহায়ত আপুনি ফাউণ্ডেশ্যনখিনি কমপ্লিটলি ব্লেণ্ড কৰি ল'ব পাৰে অলপ সময় লাগে আৰু স্পঞ্জৰে ব্লেণ্ড কৰাতকৈ অকণমান ৰাফ হয় কিন্তু তথাপিতো কাম চলি যায় স্পঞ্জেৰে ব্লেণ্ড কৰিলে খুব স্মুথ এপ্লিকেশ্যন হয় সেইকাৰণে মই এতিয়া ব্ৰনছনৰ স্পঞ্জডালেদি গোটেইখিনি ব্লেণ্ড কৰি ল'ম মনত ৰাখিব যে ফাউণ্ডেশ্যন ব্লেণ্ড কৰিবলৈ লোৱা স্পঞ্জডাল খেমেকা মানে ডেম্প এইডালৰ জোঙা মূৰটোৰ সহায়ত চকুৰ ওচৰৰ ফাউণ্ডেশ্যন ব্লেণ্ড কৰিবলৈ সুবিধা হয় আৰু ৰাউণ্ড ছাইডটোৰে মুখৰ বাকীখিনি এৰিয়াত ফাউণ্ডেশ্যন এপ্লাই কৰি ল'ব পাৰি তেনেকৈ কনচিলাৰ ব্লেণ্ড কৰিবলৈ মই সেই একেডাল স্পঞ্জেই ইউজ কৰিছোঁ স্পঞ্জৰ জোঙা মূৰটোৰে খুব ইজিলি নাকৰ ছাইডৰ এৰিয়াবিলাকত কনচিলাৰ এপ্লাই কৰি ল'ব পাৰি এতিয়া মই যে ভিডিঅ'টোৰ ষ্টাৰ্টিঙতে পাউডাৰ পাফকণ দেখুৱাইছিলোঁ সেই পাফকণৰ সহায়ত আপুনি পাউডাৰ এপ্লাই কৰিব পাৰে বিশেষকৈ আণ্ডাৰ আই এৰিয়াত যিহেতু চকুৰ একেবাৰে ওচৰলৈ ফ্লাফি ব্ৰাছ এডাল নিবলৈ অকণমান অসুবিধা হয় কিন্তু এনেকুৱা ধৰণৰ ফ্লাফি ব্ৰাছৰ সহায়ত আপুনি কম্পেক্টেই হওক বা লুজ পাউডাৰেই হওক মুখৰ আউটাৰ পেৰামিটাৰত এনেকৈ লগাব পাৰে নেক্সট আহিলে আই মেকআপ আৰু প্ৰথমতে ইউজ কৰি মই আগতে দেখুওৱা ৰাউণ্ড ফ্লাফি ব্ৰাছডাল এই ব্ৰাছডালৰ সহায়ত মই ট্ৰানজিশ্যন শেড এপ্লাই কৰোঁ
ব্ৰাছডাল ৰাউণ্ড আৰু ফ্লাফি হোৱাৰ কাৰণে আইশ্বেডোখিনি খুব সফটলি ব্লেণ্ড হৈ যায় আৰু ইয়াৰ ওপৰত যিকোনো ডাৰ্ক শ্বেডো এপ্লাই কৰিবলৈ সুবিধা হয় এতিয়া সেই Pro Arte PE29 ব্ৰাছডালৰ সহায়ত মই আইশ্বেডো এপ্লাই কৰিছোঁ মোৰ ক্ৰিজ লাইনত এডালৰ সহায়ত খুব প্ৰিসাইজ ক্ৰিজ লাইন এটা পোৱা যায় বিশেষকৈ হুডেড আইলিড থকা সকলৰ বাবে এনেকুৱা এডাল জুঙা ব্ৰাছৰ খুব প্ৰয়োজন হয় ক্ৰিজ লাইন আঁকিবৰ বাবে এতিয়া সেই একেডাল জুঙা ব্ৰাছৰ সহায়তে আপুনি আউটাৰ কৰ্নাৰত ডাৰ্ক শ্বেডো এটা এপ্লাই কৰিব পাৰে মই এপ্লাই কৰিছোঁ এটা ব্লেক আইশ্বেডো এতিয়া আইলিডত আইশ্বেডো এপ্লাই কৰিবৰ বাবে মই সেই ফ্লেট ব্ৰাছডাল ইউজ কৰিম মই এপ্লাই কৰিছোঁ প্ৰথমতে এই ব্লেক শ্বেডটো এই শ্বেডটো মই মোৰ ক্ৰিজ লাইনলৈকে এপ্লাই কৰিম আমাৰ আইলিডখনো ফ্লেট আৰু ব্ৰাছডালো ফ্লেট হোৱাৰ বাবে আইশ্বেডোখিনি খুব ভালকৈ প্লেচ হয় এতিয়া মই সেই একেকেইডাল ব্ৰাছৰ সহায়তে একেকেইটা ষ্টেপে ফলো কৰিছোঁ আইশ্বেডোটো আৰু অলপ বেছি ডিপ কৰিবৰ বাবে ইয়াৰ পিছত মই ইউজ কৰিম সেই এংগুলাৰ ব্ৰাছডাল যিডালৰ সহায়ত আপুনি লোৱাৰ লেছ লাইনত আইশ্বেডো এপ্লাই কৰিব পাৰে এংগুলাৰ ব্ৰাছডালৰ সহায়ত লোৱাৰ লেছ লাইনত আইশ্বেডো এপ্লাই কৰাৰ পিছত সেইখিনি ব্লেণ্ড কৰিবলৈ বা ডিফিউজ কৰিবলৈ আকৌ আপুনি সেই জুঙা ব্ৰাছডালেই ইউজ কৰিব পাৰে এতিয়া মই আগতে কৈ অহাৰ নিচিনাকৈ শিমাৰ বা গ্লিটাৰী আইশ্বেডো চকুৰ ইনাৰ কৰ্নাৰত এপ্লাই কৰিবলৈ আপুনি এংগুলাৰ ব্ৰাছডালেই ইউজ কৰিব পাৰে খুব সহজতে এনেকুৱা ধৰণৰ আইশ্বেডোবোৰ ইনাৰ কৰ্নাৰত এপ্লাই কৰি ল'ব পাৰে ইনাৰ কৰ্নাৰত ডাঙৰ ব্ৰাছ এডালেদিতো আপুনি আইশ্বেডো এপ্লাই কৰিব নোৱাৰে গতিকে আই মেকআপৰ বাবে এনেকুৱা সৰু ব্ৰাছ থকাটো খুব দৰকাৰী এতিয়া আপুনি বিচৰা জেগাখিনিতকৈ যদি বেলেগ জেগাত আইশ্বেডো লাগি গৈছে তেতিয়া আপুনি কিউটিপ এডালৰ সহায়ত চাফা কৰি ল'লে এপ্লাই কৰি আছোঁ কাজল আৰু কাজলখিনি এপ্লাই হোৱাৰ পিছত মই এইখিনি অলপ স্মাজ কৰি দিম অলপ স্মোকিনেছৰ কাৰণে আৰু মই ইউজ কৰিম স্পঞ্জ টিপৰ ব্ৰাছডাল নেক্সট লগাম আইলাইনাৰ আৰু যিহেতু মই এটা পেন ইংক লাইনাৰ ইউজ কৰিছোঁ গতিকে এই ক্ষেত্ৰতো কোনো ব্ৰাছৰ প্ৰয়োজন নহয় এই লাইনাৰটোৰে লাইনিং কৰিবলৈ খুব সহজ হয় মই লাষ্ট যোনটো বিগিনাৰ্ছৰ মেকআপ কিট আছিলে তাতে ইনক্লুড কৰিছিলোঁ সেই ভিডিঅ'টো যদি আপুনি চোৱা নাই তেন্তে ওপৰৰ লিংকত ক্লিক কৰি সেই ভিডিঅ'টো লৈ যাব পাৰে নেক্সট লৈছোঁ এডাল ফ্লেট ব্ৰাছ যোনডালৰ সহায়ত মই মোৰ ব্ৰাউ বনত এটা মেট হোৱাইট কালাৰৰ শ্বেড এপ্লাই কৰিছোঁ এতিয়া কাৰ্লাৰৰ সহায়ত আইলেছেছখিনি কাৰ্ল কৰি ল'ম আৰু তাৰপিছত মাস্কাৰাও লগাই ল'ম নৰ্মেলি আমাৰ আইলেছেছখিনি অলপ তললৈ দু খাই থাকে কিন্তু কাৰ্লাৰডালৰ সহায়ত সেইখিনি ওপৰলৈ পুশ কৰি দিব পাৰি আৰু তেতিয়াহে আইলেছেছখিনি অলপ ভিজিবল হয় আৰু ওভাৰঅল চকুৰ লুকটো দেখি ভাল লাগে এতিয়া মুখত অলপ নেচাৰেল লুক আনিবৰ বাবে অলপ ডাইমেনশ্যন দিবৰ বাবে ব্ৰঞ্জাৰ লগাম আৰু ব্ৰঞ্জাৰ লগাবলৈ ইউজ কৰিছোঁ সেই বিগ ৰাউণ্ড ফ্লাফি ব্ৰাছডাল মই সাধাৰণতে ব্ৰঞ্জাৰেই লগাওঁ কিন্তু যিসকলে কণ্টুৰ লগাই তাৰ বাবে কণ্টুৰিং ব্ৰাছডাল ইউজ কৰিব পাৰে ইয়াৰ পিছত ব্লাছ ব্ৰাছডালেদি ব্লাছাৰ লগাইছোঁ মোৰ টেম্পল অফ দ্য চিকছত ফেন ব্ৰাছডালেদি হাইলাইটাৰ লগাইছোঁ মুখৰ হাই পইণ্টছবিলাকত আৰু মুখৰ সৰু সৰু জেগাবিলাকত হাইলাইটাৰ এপ্লাই কৰিবলৈ আপুনি এই সৰু ব্ৰাছডাল ইউজ কৰিব পাৰে মোৰ ভিডিঅ'বিলাক যদি আপুনি ৰেগুলাৰ চাই তেন্তে দেখিছেই চাগে যে মই নোজ কণ্টুৰিং কৰিবলৈ এডাল বিশেষ ব্ৰাছ ইউজ কৰোঁ এইডাল ব্ৰাছ মই মেবেলিনৰ কণ্টুৰ পেলেটটোত পাইছিলোঁ আৰু এইডালৰ সহায়ত নোজ কণ্টুৰিং কৰিবলৈ খুব সুবিধা হয় কিন্তু মেবেলিনৰ এই পেলেটটো যদি আপোনাৰ তাত নাই তেন্তে আপুনি জেনেৰিকৰ ৰাউণ্ড ব্ৰাছ এডালো ইউজ কৰিব পাৰে নোজ কণ্টুৰিঙৰ কাৰণে শেষত লগাইছোঁ লিপষ্টিক লেকমিৰ ফৰএভাৰ মেটৰ লিকুইড লিপষ্টিক শ্বেডটো হৈছে নিউড হিউ পিউনা ষ্ট'ৰৰ ব্ৰাছ শ্বেডটোত এডাল লিপষ্টিক এপ্লাই কৰিবলৈও ব্ৰাছ আছিলে কিন্তু সেইডাল বৰ্তমান মোৰ ওচৰত নাই গতিকে মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ সেইডালৰ সহায়তো আপুনি লিকুইড লিপষ্টিক এপ্লাই কৰিব পাৰে এতিয়া ওঠখন লাইনিং কৰিবলৈ ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰ লিপ লাইনাৰ চেষ্টনাট
লিপ লাইনৰ কালাৰটো উঠৰ কালাৰৰ লগত ভালকৈ স্মাজ কৰি দিবলৈও আপুনি কিউটিপ ইউজ কৰিব পাৰে এতিয়া মোৰ মেকআপ লুকটো কমপ্লিট হৈছে আৰু আপুনি বুজি পাইছে চাগে যে আজি দেখুৱা ব্ৰাছ আৰু মেকআপ টুলছ বিলাকৰ সহায়ত ধুনীয়া মেকআপ লুক এটা ক্ৰিয়েট কৰিব পাৰি ভিডিঅ'টো চাই ভাল পালে কমেন্ট কৰিব লাইক কৰিব আৰু লগতে নিজৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰো কৰি দিব লগতে মোৰ আৰু ভিডিঅ' চাবৰ বাবে এই দুটা লিংকত ক্লিক কৰিব পাৰে